নমস্কাৰ সকলোকে, আমাৰ চেনেলটোৰ আন্তৰিক স্বাগতম জনাইছোঁ। শিক্ষক নিযুক্তি সম্পৰ্কীয় এটা খুবেই গুৰুত্বপূৰ্ণ খবৰ আজি আপোনালোকক দিবলৈ লৈছোঁ। এল পি আৰু এম ই স্কুলৰ টিচাৰসকলৰ ৰিক্ৰুইটমেণ্ট যি অনুষ্ঠিত হ'ব আগন্তুক দিনত আহি আছে, তাৰ যিটো ছিষ্টেম আছে সেইটো সলনি কৰা হৈছে। এতিয়া চাই লওঁ কি দিছে, যে এই সাল সলনি প্ৰক্ৰিয়াটো কেনেধৰণে কৰিছে বা কোনবিলাক মাৰ্কছ যোগ কৰিব ইয়াত দিছে। ইয়াত দিছে গুণগত শিক্ষা প্ৰদানৰ বাবে নিয়ম সংশোধন, প্ৰাদেশিক অব্লিক চৰকাৰী বিদ্যালয়সমূহত প্ৰাথমিক পৰ্যায়ত শিক্ষাৰ মান উন্নত কৰাৰ বাবে বিধি তিনি অনুসূচী এক, অসম প্ৰাথমিক শিক্ষা প্ৰাদেশিকৰণ বিধি 2023 সংশোধন কৰা হ'ব। ইয়াত দিছে নিম্ন প্ৰাথমিক শিক্ষকৰ পদৰ বাবে দিছে প্ৰথম শ্ৰেণী বা পঞ্চম শ্ৰেণী, উচ্চ অব্লিক উচ্চতৰ মাধ্যমিক বা সমতুল্য পৰীক্ষাত লাভ কৰা নম্বৰৰ শতাংশৰ 5%, প্ৰাথমিক শিক্ষাৰ ডিপ্ল'মা ডি এল এড বা প্ৰাথমিক শিক্ষাৰ স্নাতক বি এল এড পৰীক্ষা বা শিক্ষাৰ ডিপ্ল'মা বিশেষ শিক্ষা পৰীক্ষাৰ লাভ কৰা নম্বৰৰ পৰা 5%, অৰ্থাৎ এইচ এছৰ পৰা 5%, ডি এল এড বা বি এল এড তাৰ পৰা 5%, প্ৰাথমিক বিদ্যালয়ৰ বাবে এ টি ই চি অব্লিক চি টি ই টি আসাম টেট আৰু চেণ্ট্ৰেল টেট লাভ কৰা নম্বৰৰ শতাংশৰ পৰা 85% ল'ব। ইয়াত দিছে আৰু দিছে যে তলত উল্লেখিতসমূহৰ পৰা বাবে 5 নম্বৰ, যে এন চি চি আপোনাৰ ইয়াত দিছে চি থাকিলে 5 নম্বৰ, বি থাকিলে 3 নম্বৰ আপুনি লাভ কৰিব। আৰু দিছে চাই লওক, অসমক প্ৰতিনিধিত্ব কৰি ৰাষ্ট্ৰীয় পৰ্যায়ত বা তাৰ ঊৰ্ধত যিকোনো স্বীকৃত ক্ৰীড়াত অংশগ্ৰহণ কৰিলে বা স্বীকৃতিপ্ৰাপ্ত হ'লে 5 নম্বৰ লাভ কৰিব, নতুবা অসমক প্ৰতিনিধিত্ব কৰি ৰাষ্ট্ৰীয় পৰ্যায়ত বা তাৰ ঊৰ্ধত বা পৰিৱেশীয় কলা বা আৰু সাংস্কৃতিক কাৰ্যসূচী অংশগ্ৰহণ কৰিলে বা স্বীকৃতিপ্ৰাপ্ত হ'লে স্বীকৃত প্ৰতিষ্ঠানৰ দ্বাৰা আয়োজিত বা আপুনি যদি নেশ্যনেল বা ইণ্টাৰনেশ্যনেল লেভেলত অসমক ৰিপ্ৰেজেণ্ট কৰি যদি আপুনি বিভিন্ন কালচাৰেল প্ৰগ্ৰেমত আপুনি যদি অংশগ্ৰহণ কৰিছে আৰু তাৰ যদি চাৰ্টিফিকেট আছে তেতিয়া আপুনি 5 মাৰ্ক। এম ই স্কুলৰ ক্ষেত্ৰত দিছে চাই লওক, যে ষষ্ঠ শ্ৰেণীৰ পৰা অষ্টম শ্ৰেণীলৈ, অৰ্থাৎ ইয়াত দিছে যে উচ্চ আৰু উচ্চতৰ মাধ্যমিক বা সমতুল্য পৰীক্ষাত লাভ কৰা নম্বৰৰ পৰা 5%, অৰ্থাৎ আপোনাৰ এইচ এছৰ পৰা 5% ল'ব, আৰু স্নাতক পৰ্যায়ত লাভ কৰা নম্বৰৰ পৰা 5%, যিকোনো বিষয়ত প্ৰাৰ্থী মেজৰ থাকিলে মুখ্য বিষয়সমূহত লাভ কৰা নম্বৰসমূহৰ পৰা বিবেচনা কৰা হ'ব। অৰ্থাৎ আপুনি মেজৰ থাকিলে আপুনি কিমান পাৰ্চেণ্টেজ পাইছে, 3টা ছেমিষ্টাৰ মিলাই তাৰ পৰা মাৰ্কছটো ল'ব। ইয়াত দিছে ডি এল এড শিক্ষাৰ স্নাতক বি এড পৰীক্ষা বা শিক্ষাৰ ডিপ্ল'মা বিশেষ শিক্ষা বা স্নাতক শিক্ষাৰ স্নাতক বিশেষ শিক্ষা পৰীক্ষাত লাভ কৰা নম্বৰৰ পৰা 5%, অৰ্থাৎ আপোনাৰ বি এড বা ডি এল এড এই ডিপ্ল'মাসমূহত লাভ কৰা নম্বৰৰ পৰা আপোনাক 5% ল'ব। আৰু দিছে যে আপুনি এম ই পৰ্যায়ত এ টেট বা চি টেটত আপুনি লাভ কৰা নম্বৰৰ পৰা 85% ল'ব। ইয়াত দিছে ইয়াৰ উপৰিও দিছে যে আপুনি এন চি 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 থাকিলে 5 মাৰ্কছ, বি থাকিলে 3 মাৰ্কছ, আৰু ইয়াত দিছে যে আপুনি অসমক প্ৰতিনিধিত্ব কৰি যদি আমি ৰাষ্ট্ৰীয় বা তাতকৈ ইণ্টাৰনেশ্যনেল লেভেলত যদি ক্ৰীড়াত অংশগ্ৰহণ কৰিছে তেতিয়া আপুনি 5 মাৰ্কছ পাব, নতুবা আপুনি কালচাৰেল ক্ষেত্ৰত অসমক ৰিপ্ৰেজেণ্ট কৰি যদি আপুনি বিভিন্ন প্ৰগ্ৰেমত অংশগ্ৰহণ কৰিছে আৰু যদি চাৰ্টিফিকেট আছে তেতিয়া আপুনি 5 মাৰ্কছ লাভ কৰিব। নতুন পদ্ধতি আৰু কিছুমানৰ কাৰণে ভাল হৈছে আৰু কিছুমানৰ কাৰণে সমস্যা হৈছে। এতিয়াও বহুতো ছাত্ৰ ছাত্ৰী আছে আসাম টেট বা চি টেট পাছ কৰি থকা, তেওঁলোকৰ ভৱিষ্যত কি হ'ব বা নতুন পদ্ধতি তেওঁলোকক কিমান উপকৃত কৰিব এই বিষয়ে আমি সঠিককৈ ক'ব নোৱাৰোঁ, কিন্তু নতুন যি পদ্ধতি আহিছে এই ক্ষেত্ৰত কিন্তু আপুনি চেণ্ট্ৰেল টেট বা ষ্টেট আসাম টেটত যি নম্বৰ লাভ কৰিব তাৰ ওপৰতহে বিশেষ গুৰুত্ব দিয়া হৈছে। ঠিকছে, যে 85% আগতে আছিলে আপোনালোকৰ এইচ এছত কিমান পাছে তাৰ পাৰ্চেণ্টেজটো লয় বা গ্ৰেজুৱেটত আপুনি কিমান গ্ৰেজুৱেশ্যনত আপুনি কিমান মাৰ্কছ পাইছে তাৰ পৰা লয়, ডি এল এডত কিমান পাইছে তাৰ পৰা লয় বা বি এডত কিমান পাইছে তাৰ পৰা লয়, কিন্তু এইবাৰ সম্পূৰ্ণ বেলেগ। গতিকে ভালদৰে পঢ়া শুনা কৰক আৰু আগন্তুক দিনক
এটা ভাল চাকরি লাভ করব তারে কামনা করলো। ধন্যবাদ।